ইনষ্টাগ্ৰামত মাত্ৰ দুখন ফটো। লগে লগে হিন্দী বলয়ৰ ৰাজনীতিত হিল্ল। দুদিনত দুটাকৈ তপত খবৰৰ হেডলাইন হ'ল নৃত্যাংগনা স্বপ্না চৌধুৰী। দিল্লী বিজেপিৰ সভাপতি মনোজ তিৱাৰীৰ সৈতে স্বপ্না চৌধুৰীৰ ডিনাৰ ফলোড বাই ফটোশ্বুট। এইবাৰ স্বপ্নাৰ স্বপ্নত বিভোৰ বিজেপি। উতলোৱা যৌৱন আৰু উদ্যম নৃত্যৰ বাবে হিন্দী বলত স্বপ্না চৌধুৰীৰ আছে বিশেষ জনপ্ৰিয়তা। স্বপ্নাৰ নৃত্যৰ বাবে এতিয়া যেন আতুৰ কংগ্ৰেছ বিজেপি। কংগ্ৰেছত স্বপ্নাই যোগদান কৰা বুলি দেওবাৰে দলটোৱে ব্যাপক প্ৰচাৰ চলাইছিল, কিন্তু বাতৰিটো অস্বীকাৰ কৰিছিল স্বপ্নাই। কংগ্ৰেছৰ স্বপ্নত চেঁচাপানী ঢালিছিল স্বপ্নাই, কিন্তু দেওবাৰে নিশাই বিজেপি নেতা মনোজ তিৱাৰীৰ সৈতে স্বপ্নাই ডিনাৰ এণ্ড ছেলফিৰ ঘটনাই সলাই দিলে দৃশ্যপট। পূৰ্বেও বিজেপিৰ সভাত নৃত্যৰে দৰ্শক সমৰ্থকক সন্মোহিত কৰিছিল স্বপ্নাই। হিন্দী বলৰ ৰাজনীতিত এইবাৰ অসম কন্যা। নাম কল্পনা বাটোৱাৰী, ভোজপুৰী লোকসংগীতৰ প্ৰখ্যাত শিল্পী কল্পনা। এইবাৰ বিজেপিৰ হৈ বিহাৰ ইউপিত প্ৰচাৰ কল্পনা বাটোৱাৰীৰ। বিজেপিৰ কল্পনাক ৰুজিবলৈ কংগ্ৰেছে বিচাৰিছিল স্বপ্নাক, কিন্তু দুখন ফটোৱে চুৰমাৰ কৰিলে স্বপ্নাক লৈ কংগ্ৰেছে দেখা স্বপ্ন। প্ৰকৃততে নৰ্তকী স্বপ্নাই বিজেপিত যোগদান কৰিবনে নাই সেয়া এতিয়াও স্পষ্ট হোৱা নাই। কিন্তু অসম কন্যা কল্পনা পাটোৱাৰীৰ সৈতে যদিহে স্বপ্না চৌধুৰীয়ে যুগলবন্দী কৰে, তেন্তে বিহাৰ উত্তৰ প্ৰদেশৰ 120খন আসনৰ বাবে কল্পনা ৰাজ্যত স্বপ্নবিভোৰ হ'ব বিজেপি। নিউজ ডেস্ক, প্ৰাগ নিউজ।